মৰমৰ বন্ধু বান্ধৱীসকল আৰু ভাইটি ভণ্টিসকল, তোমালোকক নমস্কাৰ আৰু এই ভিডিঅ'টোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আলোচনা কৰিম ক্লাছ এইটৰ অসমীয়া কিতাপখনৰ 10 নম্বৰ পাঠটি, পৰীক্ষিতৰ ব্ৰহ্মসাপ। এই পাঠটিৰ এজন মুনিৰ বিষয়ে আছে, তেওঁৰ পুত্ৰৰ বিষয়ে আছে, আৰু এজন সন্যাসীৰ বিষয়ে আছে। এই মুনিজনৰ নাম কি, তেওঁৰ পুতেকৰ নাম কি, এনেধৰণৰ কিছুমান, আৰু ৰজা এজনৰ কথা আছে, ৰজাজনৰ নাম কি, আমি জানিবলৈ পাম। খুব ভাল লাগে পঢ়ি কবিতা পাঠটি। ব'লা তেন্তে আৰম্ভ কৰোঁ, ভুল হ'লে শুধৰাই ল'বা। তলত দিয়া বাক্যকেইটা পঢ়া আৰু উত্তৰ দিয়া। ক নম্বৰ, দেখন্তে মুনি চকু মুদি সমাধি কৰি আচন্ত, এমন মুনিতৰ তৃষ্ণয়ে আকুল হৈও জল খুজিলা। ইয়াত কি কৈছে, এটা টপিকৰ দৰে দি দিছে আৰু তাৰ পৰা কিছুমান প্ৰশ্ন উলিয়াই আনিছে, তাৰ উত্তৰসমূহ আমি সেই টপিকটো পঢ়ি আনচাৰ সম্পূৰ্ণ কৰিব লাগে। কি কৈছে কুৱেশ্যনটো আকৌ এবাৰ চাওঁ বোলা। মুনিয়ে চকু মুদি কি কৰি আছিল, আগতেতো ক'লেই যে দেখন্তে মুনি চকু মুদি সমাধি কৰি আচন্ত, এমন মুনিতো তৃষ্ণহে আকুল হৈও জল খুজিলা। তেন্তে আমি গম পালোঁ যে মুনিয়ে চকু মুদি সমাধি কৰি আছিল, ধ্যান কৰি আছিল, তপস্যা কৰি আছিল। মুনিজনৰ নাম কি, এইটো দ্বিতীয়টো কুৱেশ্যন। মুনিজনৰ নাম হ'ল শ্ৰমিক মুনি। তৃতীয়টো প্ৰশ্ন, পিয়াহত আকুল হৈ কোনে পানী খুজিছিল। পিয়াহত যেতিয়া এজন ৰজাই আকুল হৈছিল আৰু পানী খুজিছিল মুনিজনক, সেই সমাধি তপস্যা কৰি থকা মুনিজনক, আৰু কোনে খুজিছিল যে, পৰীক্ষিত ৰজা, ৰজা পৰীক্ষিতে। 2 নম্বৰখিনিলৈ যাওঁ বোলা। 1 নম্বৰখিনি খুব চমু আৰু ভালো লাগে পঢ়ি, তোমালোকে পাৰিবা চাগে আৰু বুজি পালা। চমু উত্তৰ দিয়া। ক নম্বৰ, অসমীয়া গদ্য সাহিত্যৰ জন্মদাতা কোন। পুৰণি দিনৰ পৰাই, ইতিহাসৰ পৰাই আমি জানিব পাৰিছোঁ যে পুৰণি দিনৰ বা অসমীয়া গদ্য সাহিত্যৰ জন্মদাতা ভট্টদেৱ। ভট্টদেৱৰ সম্পূৰ্ণ নাম কি, ভট্টদেৱৰ বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য, এইটো হ'ল ভট্টদেৱৰ ফুল নেম, সম্পূৰ্ণ নাম। গ নম্বৰ, ভট্টদেৱৰ জন্ম কেতিয়া হৈছিল, তেওঁৰ জন্ম কোন চনত হৈছিল। 1558 শতাব্দীত কামৰূপ জিলাৰ, বৰ্তমান কি হ'ল, বৰপেটা জিলা হ'ল, আৰু বৰনগৰ অঞ্চলৰ ভাড়াগ্ৰামত, মানে কি হ'ল, 1558 শতাব্দী মানে কি চন, খ্ৰীষ্টাব্দত বুলিও কয়, কামৰূপ জিলাৰ বৰনগৰ অঞ্চলৰ ভাড়াগ্ৰামত জন্ম হৈছিল, আৰু কামৰূপ জিলাৰ বৰ্তমান কি, বৰপেটা জিলা হ'ল। গ নম্বৰটো চাওঁবলা, ভট্টদেৱৰ পিতাকৰ নাম কি আছিল। ভট্টদেৱৰ পিতাকৰ নাম শ্ৰীচন্দ্ৰ ভাৰতী, এইটো খুব আহে মনত থবা। আৰু 3 নম্বৰটো চাওঁবলা, তলৰ শব্দবোৰেৰে একোটাকৈ বাক্য গঠন কৰা। কিছুমান ৱৰ্ড দি দিছে, সেইকেইটা উঠাই পেলাই নি আমি শব্দ গঠন কৰিবলৈ কৈছে, চাওঁ বোলা। তেন্তে আহুতীয়া, টিকট কাউণ্টাৰটো আহুতীয়া ঠাইত অৱস্থিত। আহুতীয়া মানে কি, আওপকীয়া মানে চেচুকীয়া জেগাত, বা আহুতীয়া বুলি ক'লে এতিয়া কেনেধৰণৰ কথা হ'ব, কোনো হুলস্থুল নোহোৱা ঠাইত, খুব নিজান ঠাইত, আহুতীয়া ঠাইত। সন্তপৰ্ণে, কোনেও গম নোপোৱাকৈ অতি সন্তপৰ্ণে মিনুৱে কামটো সম্পূৰ্ণ কৰিছিল। যেতিয়া কিবা এটা পাৰ্চনেল কাম থাকে, কোনেও গম নোপোৱাকৈ সম্পূৰ্ণ কৰিবলগীয়া অৱস্থা বা দুৰৱস্থা হয় তেতিয়া, সেই তেনেধৰণৰ কথা যে এটা নাম তুলি পেলানি কোৱা হৈছে, কোনেও গম নোপোৱাকৈ অতি সন্তৰ্পণে মিনুৱে কামটো সম্পূৰ্ণ কৰিছিল। 3 নম্বৰটো কি আছে, লানি নিচিগা। লানি নিচিগা মানে কি, আমি ক'ৰবাত এতিয়া আধাৰ কাৰ্ড উলিয়াবলৈ গ'লে কি হয়, লাইন পাতি থাকিবলগীয়া হয়, এজন এজনকৈ যিহেতু কামটো কৰা হয় সেইবাবে লানি নিচিগা শাৰী বুলি কয়, সেইটোক মানে ইজনৰ পাছত সিজন অট'মেটিকেলি হৈ গৈ থাকে, ইজনৰ পাছত সিজন, তেনেধৰণৰ লানি নিচিগা তাৰ একে হ'ব। নতুন বছৰত ভগৱানৰ আশীষ বিচাৰি মন্দিৰত ভক্তৰ লানি নিচিগা ভিৰ লাগিছিল, এইটো এটা হ'ব যে মই কোৱাটো ধৰণৰ হ'ব। নতুন বছৰ সোমাইছে, নিউ ইয়াৰ, আৰু তেতিয়া কি হয়, নামঘৰলৈ বা মছজিদলৈ খুব যোৱা হয়, আৰু সেই তেতিয়া কি হয়, লাইন শাৰী পাতি ভক্তবোৰে কি কয়, শাৰী পাতি থাকে আশীষ পাবলৈ ভগৱানৰ। অন্যমনস্ক, অন্যমনস্ক মানে কি, কোনো এটা কাম কৰি আছা তুমি ধ্যান দি, কোনোবাই মাতিলেও খুব তেতিয়া শুনা নাযায়, একান্ত মনেৰে যেতিয়া কামটো কৰি থকা হয়।
তেতিয়া সাচাওঁ বলা বাট পথেৰে যাওঁতে অন্য মনস্কৈ হৈ খোজ কাঢ়িব নালাগে, কাৰণ বিপদ আপদো হ'ব পাৰে। অন্য মনস্কৈ হৈ খোজ কৰিব লাগে, কেতিয়াবা কাম এটা খুব ধ্যান দি কৰিব লাগে, কিন্তু যেতিয়া বাটেৰে খোজকাঢ়ি যোৱা হয় বা গাড়ী মটৰত, তেতিয়া কি হয়, অন্য মনস্ক হৈ যাব নালাগে, বিপদ অহাৰ চান্স থাকে। চাৰখাৰ এইটো বনাবলৈ গৈছে কি, বনজুৰিয়ে সকলো এফালৰ পৰা পুৰি চাৰখাৰ কৰি পেলাব পাৰে, পাৰেনে নোৱাৰে, পাৰে হয় নাই, নিশ্চয় পাৰে। বনজুৰি অলপ লাগিলে কি হয়, যেতিয়া বনত জুই লগাই দিয়া হয় দুদিনমানৰ পাছত দেখিবা খুব সোনকালে, অতি সোনকালে গোটেই পথাৰডোখৰ বা গোটেই অঞ্চলটো জুই লাগি শেষ হৈ যাব পাৰে। শেষৰটো কি আছে, কোলাহল। ৰবিনে দূৰৈত কোলাহল শুনি বাহিৰলৈ ওলাই আহিছিল। ভয় প্ৰশ্নটোৰ উত্তৰ হয় যে ৰবিনে দূৰৈত কোলাহল শুনি বাহিৰলৈ ওলাই আহিছিল। তেনেধৰণৰ কথাও আহে যে কেতিয়াবা ভয় লাগে আৰু খুব একান্তমতে যেতিয়া শুনা হয় দূৰৰ পৰা এটা আৱাজ অহা হয় ন, কাণত খুব স্পষ্টকৈ যেতিয়া শব্দটো শুনা পাওঁ খুব ভয় লাগে। যেতিয়া ভয় লাগে তেতিয়া কি হয়, মানে দূৰৰ পৰা যেতিয়া কোলাহলটো আহে ভয় লাগে আৰু তেতিয়া ওলাই অহা হয়। বা এনেধৰণৰ তোমালোকে বেলেগো বনাব পাৰা এটা বাক্য, এইটো ৰবিনে দূৰৈত কোলাহল শুনি বাহিৰলৈ ওলাই আহিছিল, বেলেগ নামো দিব পাৰা তোমালোকে। 4 নম্বৰখিনি চাওঁ বোলা, তলত দিয়া শব্দবোৰৰ বিপৰীত অৰ্থ প্ৰকাশ কৰা শব্দবোৰ পাঠত আছে আৰু সেই পাঠৰ পৰা তুলি আনি অৰ্থ প্ৰকাশ কৰিবলৈ কৈছে। কেইটামান দি দিছে, খুব বেছি নহয়, 4-5টা বোলা উত্তৰবোৰ চাওঁ অৰ্থবোৰ। প্ৰজা হ'লে কি হয়, ৰজা, নিম্ন উচ্চ। আমি কওঁ তেতিয়া উচ্চ খাপ নিম্ন খাপ তেনেধৰণৰ, শান্ত অশান্ত, শান্তি অশান্তি তেনেধৰণৰ, সুখ দুখ, কেতিয়াবা সুখো আহে কেতিয়াবা দুখো আহে। উপকাৰ, কোনো এজনে উপকাৰ কৰিব পাৰে আনজনে অপকাৰো কৰিব পাৰে। ন্যায়, কেতিয়াবা ন্যায়ো কৰা হয় কিছুমান কথা, কেতিয়াবা অন্যায়ো থাকে হয়নে, ন্যায় অন্যায়। সমৰ্থ, কোনো এটা কামত যেতিয়া সফল হয় সমৰ্থ কি কয় আৰু তাৰ বিপৰীতটো কি, অসমৰ্থ। এইকেইটা বুজি পালা চাগে ন, 5 নম্বৰটো যাওঁ বোলা, পাঠত তোমালোকে ৰজা পিতৃ পুত্ৰ এইকেইটা 3টা শব্দ দি দিছে, এইকেইটা শব্দ পাইছিলা, শব্দকেইটা বিপৰীত লিংগ বুজোৱা শব্দ লিখিবলৈ গৈছে, মানে পুংলিংগ আৰু স্ত্ৰীলিংগ। চাওঁ বোলা, ৰজা হ'লে কি, ৰাণী, পিতৃ হ'লে মাতৃ, পুত্ৰ হ'লে পুত্ৰী। আৰু উলিয়াব পাৰিবা তোমালোকে, ভালদৰে চাবা পাতি পঢ়িবা, খুব বেছি প্ৰশ্ন নাছিল সেইবাবে খুব চমু হৈ গ'ল এই ভিডিঅ'টি। ভালদৰে পঢ়িছা আৰু ভালদৰে বুজি পাইছা বুলি আশা ৰাখিলোঁ, যদি বুজি নোপোৱা কমেণ্ট বক্সত জনাবা।